Good morning! Hokoluke swagatam janaisu mur an eti notun blog aru logote thanks to each and every one mur Brahma Music and Entertainment YouTube channel 11000 subscribers hobole goi ase mu iman morom aru mur content iman aquali lwa karone dhonnobad mu enukanuka bhal bhal content aru informative bostu lobla ahi thakim apnaloke jodi kiba topic opor video bonu bisare mu kobo pare to ajir ei blog tu mur notun gym or bostu alop ahise heya dekham ekelege alop workout korim ekelege khana banam kham aru lastot studio okoman guitar tips gym chalo let's start the day यू मोर कारेन्ट बडी कंडिशनिंग अकमान ब्लोटिंग कमिसे जी डायटिंग स्टार्ट करूँ बोलक मोर टाइप चाह बना स्पेशल चाय यार मोर स्पेशल चाह अर्जुन गसर साल तो उतल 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 चाह बन खाऊ चाह खाल नाउ प्रोटीन शेक टाइम चाह खाल नाउ प्रोटीन शेक टाइम प्री वर्कआउट प्रोटीन शेक मैं आगे के बना देखा सोया चेक गुड़ा बीटरूट जूस मिल पे तार रेसिपी अलरेडी दिया मोर आगर भिडि चाह पड़ी ना पा मैं लिंक शेयर कर दीम तार पद मोर नतुन इक्विपमेंट कि चाम एक एक्सरसाइज कर तार आगते अकमान नेमू रस तक अक टिंग सल दी पे खाँ इन आम बडी इलेक्ट्रोलाइट लेवल्स तो मेन्टेन कर रखे एक्सरसाइज करते भागर फेटिक मूर घुरा तेनवा नपल यूज करे ये मोर नतुन इक्विपमेंट जिम एडजस्टेबल डम्बल्स कल स्पोर्टर है यू नतुनक अर्डर दिल कम स्पेस हमें सुविधा है और यार प्लास पॉइंट है इते बेलेग जगह नोखे यू एडजस्ट कर पारि जैसे मैं देखा दीसूँ इतना इतने जनता सिक्सटीन के जी हो बोले मैं एगार के जी विचार घूर दिले एगार पॉइंट फाइव हो गल इपिने ठीक तैने के एगार पॉइंट फाइव हो गल यू इतना इनके दांग दिले यू साढ़े एगार के जिर डम्बल हो गल और तैनक यू और कम विचार बोले दस के जी विचार दस के जि और यू दस के जी को दस के जी हो गल यू जिको वर्कआउट काम दी पेयर डम्बल आक देखा इतना के एक्सरसाइज कर पारि मोर लास्ट ब्लॉगत आपको बारबेल लै पे फुल बडी वर्कआउट कर देखा जीत मोर रेक आपनलोक घर जो रेक ना तक फुल बारबेल सेटअप ना तैयार इनक पेयर अफ डम्बल्स लो पे फ्लिपकार्ट एमेजन पा जाए ना एडजस्टेबल डम्बल्स जिको डम्बल सेट लो हो जाए खाली एने बेन्च लगे जो इनक्लाइन डिक्लाइन कर पारि आज मैं फर्स्ट एक्सरसाइज करम इनक्लाइन बेन्च प्रेस इनक्लाइन यू कारण मोर शोल्डार तो कम दी और आपार फ्लेक्स तो कम दी लेट्स गो फॉर द फर्स्ट सेट और मैं देखा कैने के लगे वेट तो क्या इनके मैं देखो म बहुत लड़ा एने के पे इनके डायरेक्ट दांग दिए के नक इंजुरी हर चांसेस थको सो वेट उठो टेक्निक थे डम्बल्स सब ये लब इत इतना उशा तो लाक डम्बल्स तो उठा चेस्ट टाइट कोर टाइट उशा लो कोर टाइट चेस्ट टाइट नमर समय तो सेम सेम टेक्निक नमाब लाक फ्लोर प्लेस सो दिस इज द राइट टेक्निक डम्बल्स उठा कारण यू फर्स्ट एक्सरसाइज हल इनक्लाइन डम्बल प्रेस यारे चार सेट लगभग पड़े देन विल गो टू द नेक्स्ट एक्सरसाइज भर बुलगेरियन रेंज प्लेट एक्सरसाइज कर बुलगेरियन रेंज प्लेट यार बेन्च टूल क्या लै लो एन भर आगत एन बेक सैडे सपोर्ट थको देन लाक तल ले गलो डम्बल्स उठाल बडी स्ट्रेच और रेप्स वन यू जो मैं एने के करूँ सरी ये जो मैं एने करूँ तैयार मोर बेसि हेमस्ट्रिंग लगे और जो मैं ये एनेक स्ट्रेटलि करूँ तैयार मोर क्वाड्स बेसिक टार्गेट कर दुखन भरते 10 to 12 रेप रेंज मार बुलगेरियन स्प्लिट हो गल नेक्स्ट एक्सरसाइज आम भर प्रथम चेस्ट करल भर कारण हल इतना आम बैक लेग्स कारण
ইনক্লাইন্ড সাপোর্টেড বেক সাপোর্ট চেস্ট সাপোর্টেড রোজ আহক চাও চেস্ট সাপোর্টেড রো করবর কারণে বেঞ্চ খন ইনক্লাইন পজিশন লই লব ডাম্বেলস সেট আপ টু উসর রাখি ললে চেস্ট টু পুরা সাপোর্ট এনেকে ভাগ লব ডাম্বেলস উঠালে বডি স্ট্রেট ব্যাক টু একদম স্ট্রেট এন্ড কিপ রোয়িং বেঞ্চ ইয়াতকে আৰু অলপ বেকাকে ইনক্লাইন হ'ব লাগিব মূৰখন নহয় উপায় নাই সো এনেকৈ দেখাইছোঁ আপোনালোকে আৰু অলপ বেকা কৰি ল'ব খালি বেক টার্গেট কৰিলোঁ এতিয়া শ্বোল্ডাৰ্ছলৈ আহিম শ্বোল্ডাৰৰ কাৰণে আপোনালোকে আইডাৰ আৰ্নাৰ প্ৰেছেছ কৰিব পাৰে নহ'লে বা নৰ্মেল শ্বোল্ডাৰ প্ৰেছেছ আহক চাওঁ কেনেকৈ কৰোঁ চেম এনেকৈ উঠালোঁ এতিয়া বডিটো ষ্ট্ৰেট ৰাখি চেষ্টখন আপ ৰাখি পুশ এইটো যদি মই চিধা এনেকৈ কৰি থাকোঁ সেইটো শ্বোল্ডাৰ প্ৰেছ হৈ যায় এতিয়া যদি মই এইটো আৰ্নাৰ প্ৰেছ কৰিবলৈ যাওঁ এইটো হ'ব চ' শ্বোল্ডাৰ প্ৰেছ বা আৰ্নাৰ প্ৰেছ যোনটো ইচ্ছা কৰে আপোনালোকে কৰিব পাৰে এগেইন চাৰিটা ছেট ল'লে হ'ল আমাৰ শ্বোল্ডাৰৰ তিনিটা পাৰ্ট থাকে তিনিটা হেড থাকে ফ্ৰণ্ট হেড মিডল হেড ৰেয়াৰ হেড ফ্ৰণ্ট হেডটো অলৰেডি শ্বোল্ডাৰ প্ৰেছেছ ইনক্লাইন প্ৰেছেছত বেঞ্চ প্ৰেছত হৈয়ে যায় এতিয়া মিডল হেডটোৰ কাৰণে আমি লেটাৰেল ৰিলিজ কৰিব লাগে মই বিশেষকৈ লেটাৰেল ৰিলিজ বেছি কৰি নাথাকোঁ আই অলৱেজ চি টু কম্পাউণ্ড আপোনালোকে জানে এক্সট্ৰিট আপোনালোকে দেখাই দিছোঁ লেটাৰেল হেডটো টাৰ্গেট কৰিবৰ কাৰণে আৰামছে বহি ল'ব এনেকৈ অকণমান আগত হালি ল'ব আৰু হাত দুখন এইটো চাইড এণ্ড ফ্লাইজ চ' লেটাৰেল ৰিলিজ কৰোঁতে চাব যাতে হাতৰ যাতে জোৰটো নাহক গোটেই ফ'ৰ্চটো এইটো হেডৰ পৰা আহিব লাগিব চ' সেইটো কাৰণে আমি হাতখন শ্লাইড বেণ্ড কৰি এইটো কৰোঁ সেইটো এইটো কাৰণে বৰ এটা বেছি ডাঙৰ ৱেইট নল'ব এইবিলাক লাইট ৱেইট এক্সাৰচাইজ হয় ফাইভৰ পৰা টুৱেলভ কেজি টেন কেজি সিমানখিনি ল'লে হ'ল যথেষ্ট অ'কে নাও নেক্সট আমি বেক মানে ৰেয়াৰ বেল্টছটোৰ কাৰণে ৰিভাৰ্চ ফ্লাই কৰিম সেম এজ লেটাৰ হেলত কিন্তু ৰিভাৰ ফ্লাইটো আমি মানে বেকা হৈ পেলাই কৰিম বডি ষ্ট্ৰেট চ' এইটো আমাৰ ৰেয়াৰ বেল্টছৰ কাৰণে শ্বল্ডাৰ হৈ গ'ল বেক হৈ গ'ল চেষ্ট হৈ গ'ল লেগছ হৈ গ'ল কাপছৰ কাৰণে আপোনালোকে কাপ ৰাইজ কৰিব পাৰে একো নাই এতিয়া বাইচেপছ বাইচেপছে আমাৰ এগেইন তিনিটা পাৰ্ট থাকে ব্ৰেকিয়েলিছ লং হেড এণ্ড শ্বৰ্ট হেড ব্ৰেকিয়েলিছটো টাৰ্গেট কৰিবৰ কাৰণে আমি হেমাৰ কাৰ্লছ কৰিব লাগিব বডি ষ্ট্ৰেট এতিয়া হেমাৰ কাৰ্লছ কৰিলে আমাৰ ব্ৰেকিয়েলিছটো মানে ট্ৰেইন হ'ব আৰু লং হেডটো যদি অলপ টাৰ্গেট কৰিব লাগে তেতিয়াহ'লে ইনক্লাইন বেঞ্চখন কৰি পেলাই বাগৰি এইটো এইটোৱে বেছি লং হেডটো ট্ৰেইন কৰিব মানে আউটাৰ হেডটো শ্বৰ্ট হেডৰ কাৰণে কনচেনট্ৰেশ্যন কাৰ্লছ এনেকৈ দুইখন হাতৰ কাৰণে বাকী কামিং বেকটো ট্ৰাইচেপছৰ কাৰণে ট্ৰাইচেপছ ডিপছ কৰিব পাৰে ট্ৰাইচেপছ এক্সটেনশ্যনছ আছে যেনেকৈ
স্কাল ক্রাশার্স আছে, কেবল যদি থাকে কেবল পুশ ডাউন আছে, কিক ব্যাক থাকছে, এটি হল কিক ব্যাক। সো এইখিনি ট্রাইসেপসের কারণে, বাকি থাকিল অ্যাবস আর কাফস। কাফসের কারণে তোমার কইছিল সিঙ্গল কাফ রিজেস করব পারে দুইখান ভরিতে, যান পারে ফেটিক নোহালে। আর অ্যাবসর কারণে অ্যাব কনসিয়াস। সামরিছি অল্প কার্ডিওর কারণে ব্যাটল রোপ সুইংস, কেতবা ব্যাটল রোপ করো, কেতবা জাম্প রোপ। ওয়ার্কআউট হয়ে গেল, বলক আজি খানা বানাম একেলগে। আজি স্পেশাল হয়েছে চিকেন, লগতে অমিতা দি বানাম, তারপর ভেন্ডি ভাজিম অল্প, লগতে পটল আর ভাত। চলো লেটস কুক টুগেদার। গরম কেরাহী দিল এক চামুচ ঘি, ঘি ইজ এ ভেরি গুড সোর্স অফ ফ্যাট, সকলে খাবই লাগে। দেন অমিতাখিনি দি দিল ঘি উপরতে, গরম ঘি হয়ে থাকতে অল্প গোটা জিরা, আদা নহরু, পিঁয়াজ, বিলাহী, নিমখ, ধনিয়া মিক্স করে পেস্ট করে দিছো অল্প, অকান অর্গ্যানিক হালদি, অকান উতলিব দিছো, লড়াই আছো, তারপর চিকেন এড করি। চিকেন এড করল ইয়াতে, আনহাতে বেলা এখন পেনত অকমান কোকোনাট অয়েল দিম গরম করে, মানে ভাল পাও। ইয়াতে ভেন্ডি আর পটল এখানে এড করে পেলায় অল্প ফ্রাই করি। আর ইপিনে মোৰ ভেন্ডি পটল ফ্রাই রেডি, আনহাতে মোৰ অমিতা দি বনোৱা চিকেনও রেডি। মিহিকে ভাতটা উঠাই দিও, ভাতটো মই কেতিয়াও প্রেসার কুকার নবনাও, এনেকে মই সসপেনত বহাই দিও, তারপর পানিটা কাহি দিও। আর ইয়াতে সদায় মই অকমান অর্গ্যানিক সিনেমন পাউডার এড করে দিও, মোৰ ভাল লাগে খাই পেলায়। তোমাকে গা পা ধুলো, ফ্রেশ হলো, কিন্তু এটা লগেলগে লাঞ্চ নকরো, মই যেহেতু দিনত এবারে ভাত খাও, তো অকমান পুশ করছি। এটা দুটা বাইছে, তিনটালেগে পুশ করিম, তার আগে আগে মই এটা বস্তু খাম, তিতা কেরালার জুস। মই সপ্তাহত এটলিস্ট দুদিন তিনদিনমান তিতা কেরালার জুস খাওঁ। মই তিতা কেরালা ভাজি পেলাই খাবলে নোৱাৰো, সো ডাইরেক্ট জুস করে খাওয়া হয় এনজয় করে একেলগে। তিতা কেরালার জুস মাঝে মাঝে খাই থাকিব লাগে, আমার দেহার কারণে খুবই ভাল। তো মই যিমান পাৰো গ্রিন বস্তু বেছি খাই থাকো, স্মুদি বনাই পেলাই এনেকৈ মাজে মাজে খাই থাকো। আপোনালোকে যদি সবজি বনাই পেলাই এলাহ করে, এনেকৈ স্মুদি বনাই পেলাই খাওয়া পাৰে। সো এতিয়া আহক অলপ দেরির পিছত লাঞ্চ করো একেলগে। ঘড়িত বাজিল তিনটা, টাইম ফর লাঞ্চ। ভাত খালো, পেট ভরিলে, অলপ দৈ খাম এতিয়া, তারপর রাতিটো বিশেষ একো নাখাও, ভোক লাগিলে ডার্ক চকলেট অলপ খাম, তিন চারি পিসমান, মোৰ ওপৰ কথা। এতিয়া চলো লেটস গো টু দ্য স্টুডিও। সো স্টুডিওলে আহিলো, আর আজি যোনটো মই টিপ জিম, সেটো একদম নতুন গিটারিস্ট সকলৰ কাৰণে, যিখিনি একদম নতুনকে স্টার্ট কৰিছে, বহুতে সুধে মোক কেনেকৈ প্ৰেক্টিচ কৰিম, কি কৰিম। সো একদম বেসিক, আর প্ৰথমতে মই কবলৈ বিচাৰিম, গিটারখন কেতিয়াও ৱালত এনেকৈ লগাই নথব, আউজাই নথব। গিটার যদি থবলৈ মন আছে, এনেকৈ ফ্লেট সার্ফেসত এনেকৈ বিছনাত থৈ দিব পাৰে, যাতে এইটো চাব যাতে এই হেডটোৱে কষ্ট নাপায়। এইটো যদি মানে প্রেসার পয়েন্ট পায়, তেতিয়াহলে এই নেকটো বেকা হৈ যাব, আর নেক বেকা হওয়ার লগে লগে ইন্টারনেশনাল প্রবলেম হৈ যাব পাৰে। আপোনালোকে মোৰ নিচিনা হ্যাঙ্গার্স লগাই লব পাৰে ৱালত, মই যেনেকৈ হ্যাঙ্গার্স লগোৱা আছে, মোৰ আগৰ ভিডিওটো দেখুৱা আছে, হ্যাঙ্গার্সত থৈ দিব পাৰে, নহলে বা ষ্টেণ্ড আনি লব, ষ্টেণ্ডত থৈ দিব। সো এইটো হলটো গিটার থোৱা, আৰু গিটার যেতিয়া বজোৱা হৈ যায়, সদায় গিটারখন মুচি কাচি ভালকে থব, যেনেকৈ আপোনালোকে ডেইলি গা ধুয়ে, গিটারখনকো সদায় ভালকে চাফাকৈ ৰাখিব। সো কামিং বেক টু দ্য মেইন পয়েন্ট, উইচ ইজ গিটার প্র্যাকটিস। গিটার প্র্যাকটিস আরম্ভণি সকলে, যিসকল মোৰ ভাইটিসকলে আৰম্ভ কৰিছে গিটার শিকিবলে, সদায় ওয়ার্ম আপ প্র্যাকটিস করব। প্রথম এরাউন্ড যদি আপনাদের ধরক আধা ঘন্টা বা বিশ মিনিট প্র্যাকটিস করিম বলে ভাবিছে, কেতিয়াও প্র্যাকটিসের সময় গান চান লোক যাব, সদায় বেসিক্স খিনি প্র্যাকটিস করবলে চেষ্টা করব। আরম্ভণিতে এক্সারসাইজেস করব, তারপর স্কেলস করব, মুভস করব, মই এনে সৰু এক্সাম্পলটা দি আছো, নন স্টপ করব, যেন ফার্স্ট এক্সারসাইজ করব, মই সদায় যোনটো করো। ফার্স্ট এক্সারসাইজ, সেকেন্ড এক্সারসাইজ, ইয়ারে প্রথম আঙুলি উঠাই দিব, বাকি দুটা দি, বাকি তিনটা দি করব। নেক্সট
নেক্সট আকো থার্ড এক্সারসাইজ অকলে দুটা আঙুলি তার পিছত ওয়াইড ফিঙ্গার এক্সারসাইজ এটা এটা ফেড এৰি পেলাই তার পিছত জিগজ্যাগ যোনটো লাস্ট এক্সারসাইজ দিছিলোঁ মই লাস্ট ভিডিওটো দেখাইছিলোঁ জিগজ্যাগ কৰিব পাৰে জিগজ্যাগৰ সেকেন্ড পার্টটো আছে হ্যামার পুল আপস কৰিব পাৰে এইটো হ্যামার অন এইটো পুল আপ সো এইবিলাক এক্সারসাইজ কৰিব পাৰে নন স্টপ প্ৰথম 5 মিনিট তাৰপিছত প্ৰেক্টিচ কৰোঁতে ক্লিক এটা লগাই লব মেট্ৰনম এটা লগাই লব 120 BPM ত বজাই থাকিব নেক্সট স্কেলস বিলা প্ৰেক্টিচ কৰিব পাৰে বহুতে সি মেজৰ স্কেল বজাব দিলে অকল প্ৰথম পজিশন বা সেকেন্ড পজিশন বজাই দেখাই জানে কে অকল হিন লাগে জানে বা অকল হিন লাগে জানে যদি মই গুটেটো বজাবলৈ দিওঁ বিচাৰিব লাগে খেপিয়াব লাগে সদায় শেপস ওয়াইজত প্ৰেক্টিচ কৰিবলৈ চেষ্টা কৰিব এক্সাম্পল লা দিছোঁ হেনেকে প্ৰেক্টিচ কৰিলে ভাল হয় ফাৰ্ষ্ট পজিশ্যন ছেকেণ্ড থাৰ্ড পজিশ্যন ফোৰ্থ পজিশ্যন মেক্সিমাম পজিশ্যন উলিয়াবলৈ চেষ্টা কৰিব স্কিলছবিলাক বজাবলৈ তেতিয়া আপোনাৰ গোটেই ফ্ৰেডবৰ্ডখন মুখস্থ হৈ থাকিব আৰু ছিকুৱেঞ্চিং প্ৰেক্টিচ কৰিব পাৰে যেনেকৈ 4 নোট ছিকুৱেঞ্চিং 3 নোট ছিকুৱেঞ্চিং ছিকুৱেঞ্চিং মানে 4টা 4টা নোট যেনেকৈ এতিয়া ইয়াৰে বজালোঁ 4টা 4টা নোট বজাম আকৌ 2 নম্বৰটো আৰম্ভ কৰিম 3 নম্বৰৰ পৰা গুৰুটা এনেকুৱা আই হোপ এইখিনি এক্সাৰচাইজ লৈ পেলাই আপোনাৰ বহুত ডেভেলপ হ'ব আৰু মাজে মাজে এনেকুৱা ব্লগ লৈ আকৌ আহি থাকিম তাৰ কাৰণে মোৰ ইউটিউব চেনেল ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ বিদায় লৈছোঁ আই লাভ ইউ অল টেক কেয়াৰ